নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল ডি পি ইনফৰ্মেণ্ট গাইডলৈ স্বাগতম জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ বিশেষকৈ ৰাজ্যৰ প্ৰাথমিক পৰ্যায়ৰ পৰা হায়াৰ ছেকেণ্ডেৰী লেভেললৈকে যিসকল চৰকাৰী শিক্ষক আছে তেওঁলোকৰ এইচ আৰ এম এছ প'ৰ্টেলত অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ যি প্ৰক্ৰিয়া চলি আছিল ইতিমধ্যে বিভিন্ন শিক্ষকে সেই ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়া সমাপ্ত কৰিছে যদিও কিছুমান টেকনিকেল কাৰণত বহুসংখ্যক শিক্ষকে এতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই আজি যিহেতু লাষ্ট ডে'ট আছিলে অৰ্থাৎ দহ ডিচেম্বৰ তাৰিখে লাষ্ট ডে'ট দিয়া হৈছিলে এতিয়া বহুসংখ্যক শিক্ষকে টেকনিকেল কাৰণত যি অনলাইন ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া সেই সমাপ্ত কৰিব নোৱাৰাৰ প্ৰতি লক্ষ্য ৰাখি বিভাগে অহা সোতৰ বাৰ দুহেজাৰ একৈছ তাৰিখলৈকে অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়াৰ সময়সীমা এক্সটেণ্ড কৰিছে গতিকে অহা সোতৰ বাৰ দুহেজাৰ একৈছ তাৰিখলৈকে ৰাজ্যৰ শিক্ষকসকলে এই অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়া সমাপ্ত কৰিব পাৰিব গতিকে সকলোৰে বাবে এই গুৰুত্বপূৰ্ণ খবৰটো লৈ আহিলোঁ এই ভিডিঅ'টোৰ পৰা আপুনি উপকৃত হোৱা বুলি ভাবিলে অনুগ্ৰহ কৰি লাইক কৰিব আৰু ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰিব ধন্যবাদ